নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক D.G Life Motivationলৈ স্বাগতম জনাইছোঁ। আজি আমি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ পৃথিৱীৰ বিখ্যাত ব্যক্তি তথা অন্যতম ধনী ব্যক্তি ৱাৰেন বাফেটৰ ধনী হোৱাৰ 9টা নিয়ম। বলক আমি নিয়মকেইটা চাই লওঁ। চাওক, 1 নম্বৰ নিয়ম হ'ল কেতিয়াও টকা হেৰুৱাব নালাগে। 2 নম্বৰ নিয়ম কেতিয়াও পাহৰি নাযাব। 1 নম্বৰ নিয়ম। ৱাৰেন বাফেটৰ কথাটো ইয়াত সহজ যেন লাগে, কিন্তু ই নিৰস্তভাৱে জটিল। অৱশ্যে বিনিয়োগকাৰী হিচাপে আপুনি বজাৰত লাভৱান হ'বলৈ চেষ্টা কৰিছে, কিন্তু সেইটো এটা উত্তম উপায় হ'ল লোকচানৰ পৰা হাত সাৰি থকা। যেতিয়া আপুনি আপোনাৰ পোৰ্টফলিঅ'ক লোকচানৰ সন্মুখীন হোৱা সিদ্ধান্তসমূহ আঁতৰাই পেলায়, তেতিয়া যি বাকী থাকে সেয়া লাভ হোৱাৰ সম্ভাৱনা বেছি। যেতিয়া আপোনাৰ পোৰ্টফলিঅ'ত অধিক ধন থাকে, তেতিয়া আপুনি আপোনাৰ লাভ আৰু অধিক দ্ৰুতগতিত বৃদ্ধি কৰিব পাৰে। 2 নম্বৰ, সুযোগ কমেইহে আহে। সোণৰ বৰষুণ হ'লে থিম্বল নহয়, বাল্টিটো সুমুৱাই দিয়া। ইয়াত ৱাৰেন বাফেটে পৰামৰ্শ দিছে যে যেতিয়া আপুনি কোনো সুযোগ দেখে, তেতিয়া আপুনি দ্ৰুত আৰু নিৰ্ণায়কভাৱে কাম কৰিব লাগিব। যেতিয়া আপোনাৰ পক্ষত অডছ ষ্টেকড হয়, যেনে যেতিয়া ষ্টকৰ দাম যথেষ্ট কমি যায়, তেতিয়া আপুনি যথেষ্ট বিনিয়োগ কৰিব লাগিব, কাৰণ ভাল দাম সোনকালে আকৌ নাহিবও পাৰে। বজাৰ যথেষ্ট হ্ৰাস পালে বাফেটে প্ৰায়ে এই পন্থা গ্ৰহণ কৰে। ভাল সময়ত তেওঁ 1 টন নগদ ধন জমা কৰে আৰু তাৰ পিছত ষ্টক তললৈ নামি গ'লে আক্ৰমণাত্মকভাৱে বিনিয়োগ কৰে। হাতত বহুত নিৰাপদ নগদ ধন থকাৰ বাবে তেওঁ এই কৌশল ব্যৱহাৰ কৰিব পাৰে। 3 নম্বৰ, আমি কেৱল আনৰ লোভী হ'লে ভয় কৰিবলৈ আৰু আনে ভয় কৰিলেহে লোভী হ'বলৈ চেষ্টা কৰোঁ। কিছুমান বিনিয়োগকাৰীয়ে বিনিয়োগ কৰাটো সংখ্যাৰ ওপৰত বহুত কথা বুলি ভাবিলেও বাফেটে কৈছে যে বিনিয়োগৰ লগত বিনিয়োগকাৰীৰ নিজৰ আচৰণৰ বহুখিনি সম্পৰ্ক আছে। যেতিয়া বিনিয়োগকাৰীসকলে লোভী হৈ ষ্টকৰ দাম আকাশলৈ ঠেলি দিয়ে, তেতিয়া বাফেটে ভয় খাই পৰে, কাৰণ বজাৰৰ ডুব যোৱাটো অতি সোনকালে হ'ব পাৰে। ইয়াৰ বিপৰীতে যেতিয়া বিনিয়োগকাৰীয়ে বজাৰ বা কোনো নিৰ্দিষ্ট ষ্টকৰ পৰা পলাই যায়, তেতিয়া বাফেট অধিক আগ্ৰহী হৈ পৰে, কাৰণ দাম কম হয়। যেতিয়া ষ্টক সস্তা হয়, তেতিয়া ইয়াৰ ৰিস্ক দামী হোৱাৰ দৰে নহয়, আৰু লোকচানৰ পৰা হাত সাৰিবলৈ বাফেটে এইদৰেই চিন্তা কৰে। 4 নম্বৰ, অসাধাৰণ দামত এটা উচিত কোম্পানীতকৈ উচিত মূল্যত এটা আচৰিত কোম্পানী কিনাটো বহুত ভাল। কিছুমান মূল্য বিনিয়োগকাৰীয়ে কেৱল সস্তাতম কোম্পানী কিনাত গুৰুত্ব দিয়ে, যদিও বাফেটে পৰামৰ্শ দিয়ে যে এটা উন্নত পন্থা হ'ল আচৰিত কোম্পানী কিনা, যিবোৰৰ অৰ্থনীতি আৰু প্ৰতিযোগিতামূলক স্থান উন্নত। ইয়াত অসুবিধাৰ এটা অংশ হ'ল যে ফেয়াৰ কোম্পানীবোৰ তুলনামূলকভাৱে সঘনাই বিক্ৰী হ'ব পাৰে, যদিও মহান কোম্পানীবোৰ সস্তীয়া দেখা পোৱাটো খুব কমেইহে দেখা যায়। কিন্তু ভাল প্ৰতিযোগিতামূলক সুবিধা থকা কোম্পানী এটাই সময়ৰ লগে লগে ধন ঘটাৰ সম্ভাৱনা আছে, আৰু আপুনি অতি বেছি দামত ক্ৰয় কৰিলে ই আপোনাক জামিনত মুকলি কৰি দিব পাৰে। ন্যায্য কোম্পানী এটাৰ ক্ষেত্ৰত সেয়া নহ'বও পাৰে, যিটো হয়তো লৰচৰ কৰিব পাৰে আৰু কেতিয়াও আপোনাৰ ক্ৰয় মূল্যলৈ বা ইয়াৰ বাহিৰলৈ ঘূৰি নাহে। 5 নম্বৰ, এজন বিনিয়োগকাৰীৰ বাবে আটাইতকৈ গুৰুত্বপূৰ্ণ গুণ হ'ল বুদ্ধি নহয়, স্বভাৱ। আপোনাক এনে এটা স্বভাৱৰ প্ৰয়োজন যিয়ে ভিৰৰ লগত বা ভিৰৰ বিৰুদ্ধে থাকিও বৰ আনন্দ লাভ নকৰে। ইয়াত আকৌ বাফেটে বুদ্ধিমত্তাৰ পৰিৱৰ্তে এজন সফল বিনিয়োগকাৰীৰ বাবে স্বভাৱৰ মূল্যক স্পৰ্শ কৰিছে। ভিৰৰ লগত বা বিপক্ষত যাবলৈ চেষ্টা নকৰি বিনিয়োগকাৰীয়ে বজাৰত কি চলি আছে সেইটো বিশ্লেষণ কৰা উচিত। কোনে কি ষ্টক ভাল পায় সেইটো নিৰ্বিশেষে বস্তুনিষ্ঠ তথ্যৰ ওপৰত গুৰুত্ব দি বিনিয়োগকাৰীয়ে তুলনামূলকভাৱে আৱেগমুক্ত সিদ্ধান্ত ল'ব পাৰে আৰু উন্নত বাছনি কৰিব পাৰে। 6 নম্বৰ, ষ্টক মাৰ্কেট হৈছে ন' কল্ড ষ্ট্ৰাইক গেম। সকলো কামতে দোল খাব নালাগে, আপোনাৰ পিটছৰ বাবে অপেক্ষা কৰিব পাৰি। এই উক্তিটো বাফেটৰ অন্যতম বিখ্যাত উক্তি, আৰু ই আপোনাৰ সুযোগ বাছি লোৱাৰ সাৰমৰ্ম আগবঢ়ায়। আপুনি যেতিয়ালৈকে এনে এটা সুযোগ নাপায় যিটো আপুনি আকৰ্ষণীয় বুলি বিবেচনা কৰে, যিটোৱে আপুনি লোৱা ৰিস্কৰ বাবে সম্ভাৱ্য পুৰস্কাৰৰ আপোনাৰ
মানদণ্ড পূৰণ কৰে তেতিয়ালৈকে আপুনি বিনিয়োগ কৰাৰ প্ৰয়োজন নাই। আকৌ বাফেটে বিনিয়োগকাৰীসকলক পৰামৰ্শ দিয়ে যে তেওঁলোকে এনে এটা সুযোগ নোপোৱালৈকে অপেক্ষা কৰক যাৰ ফলত তেওঁলোকৰ ধন হেৰুৱাৰ সম্ভাৱনা নাই। আপুনি আকৰ্ষণীয় বুলি নোপোৱা ষ্টক এটাৰ কোনো সুযোগ ল'ব নালাগে। 7 নম্বৰ, যদি আপুনি সপ্তাহত 6 পৰা 8 ঘণ্টা বিনিয়োগৰ কাম কৰি ভাল পায় তেন্তে কৰক। বাফেটে দীৰ্ঘদিন ধৰি বেছিভাগ বিনিয়োগকাৰীক ব্যক্তিগত ষ্টক বাছি ল'বলৈ চেষ্টা নকৰি বজাৰত বিনিয়োগ কৰিবলৈ সূচাংকৰ পুঁজি ব্যৱহাৰ কৰিবলৈ পৰামৰ্শ দি আহিছে। ব্যক্তিগত ষ্টক বাছি লৈ আপুনি কোম্পানীসমূহৰ ওপৰত বিস্তৃত বুদ্ধিমত্তা থকা প্ৰফেচনেলসকলৰ বিৰুদ্ধে কাম কৰি আছে। ইয়াৰ বিপৰীতে যদি আপুনি ষ্টেণ্ডাৰ্ড এণ্ড পুৰছ 500 সূচাংকৰ ওপৰত ভিত্তি কৰি এটা সূচাংক পুঁজি কিনে তেন্তে আপুনি বজাৰখনৰ মালিক হ'ব, যিটো লক্ষ্য সকলোৱে পৰাস্ত কৰাৰ লক্ষ্য লৈছে। 8 নম্বৰ, এক্টিভিটিৰ বাবে দৰমহা নাপায়, কেৱল সঠিক হোৱাৰ বাবেহে দৰমহা পায়। যিকোনো সময়তে আপোনাৰ ধনেৰে কি কৰিব লাগে সেই কথা ক'বলৈ ইচ্ছুক ষ্টক মাৰ্কেটৰ বিশ্লেষক আৰু মন্তব্যকাৰীৰ অভাৱ নাই। ইয়াত বাফেটে বিনিয়োগকাৰীসকলক সোঁৱৰাই দিয়ে যে অহৰহ এটা পজিশ্যনৰ পৰা পজিশ্যনলৈ সলনি হোৱা এজন সক্ৰিয় ব্যৱসায়ীৰ বাবে ডাঙৰ ৰিটাৰ্ণ পোৱাৰ সম্ভাৱনা নাই। বিনিয়োগৰ জগতখনক কাৰ্যকলাপে উৎপাদনশীল অনুভৱ কৰিব পাৰে, কিন্তু গুৰুত্বপূৰ্ণ কথাটো হ'ল আপুনি আপোনাৰ বিশ্লেষণত সঠিক আছিল নে নাই। 9 নম্বৰ, আটাইবোৰ কথাৰ পাছতো কোনে উলংগ হৈ সাঁতুৰিছে তেতিয়াহে আপুনি গম পায় যেতিয়া জোৱাৰ নুমাই যায়। বিনিয়োগ কৰাটো কেতিয়াবা সহজ হ'ব পাৰে আৰু বুল মাৰ্কেট দীৰ্ঘদিন ধৰি চলিব পাৰে আৰু ৰেলী তীব্ৰ হ'ব পাৰে, কিন্তু বাফেটে আমাক কয় যে যেতিয়া কথাবোৰ কঠিন হৈ পৰে তেতিয়াহে আমি গম পাওঁ যে কোনে প্ৰকৃততে সুৰক্ষিত আৰু ধুমুহাক অতিক্ৰম কৰিবলৈ সাজু হৈছে। শুনি থাকক D.G লাইফ মটিভেশ্যন, এটি নতুন জীৱনৰ এক নতুন আশা। আজিলৈ আপোনালোকৰ মাজৰ পৰা বিদায় মাগিছোঁ। মই আপোনাক লগ পাম আগন্তুক ভিডিঅ'ত, যিয়ে আপোনাক যোগাত্মক বিচাৰেৰে ভৰাই দিয়ে আৰু আপোনাক দেখুৱাই এটা শুদ্ধ ৰাস্তা। শুনি থাকক D.G লাইফ মটিভেশ্যন, এটি নতুন জীৱনৰ এক নতুন আশা। আপুনি সকলোবিলাক ভিডিঅ'ৰ বাবে চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, যাতে আপুনি সকলোবিলাক ভিডিঅ' ন'টিফিকেশ্যন পাই থাকিব পাৰে। ধন্যবাদ।